প্ৰতিটো নিৰ্বাচনত হাৰি হাৰি তেওঁলোকৰ মতিভ্ৰম হৈছে নেকি সেইটো মোৰ সন্দেহ হৈছে। কাৰণ মোৰ বিধায়ক পদ খাৰিজ হ'ব লগাটো তেনেকুৱা একো মোৰ কৰা নাই। মই কংগ্ৰেছ দলক হয় তেওঁলোকৰ নীতি আদৰ্শৰ বিষয়ে জানিব খুজিছোঁ, স্পষ্টীকৰণ বিচাৰিছোঁ যে কংগ্ৰেছ দল পাৱাৰত আহিলে 1 কোটি মিয়া মুছলমানক অসমীয়া হিচাপে মৰ্যাদা দিব নাই, বা তেওঁলোক ৱাকফ সম্পত্তি উদ্ধাৰ কৰিব নাই, নদীৰ গৰাখহনীয়া ৰোধ কৰিব নাই, নদীৰ গৰাখহনীয়াত ক্ষতিগ্ৰস্ত মানুহক সংস্থাপন দিব নাই, চৰৰ মাটিৰ পট্টা দিব নাই, নেলি চাউল খোৱাৰ মানুহক শ্বহীদ হিচাপে মৰ্যাদা দিব নাই। নীতি বিষয়ক এইকেইটা ইছ্যু তেওঁলোকৰ স্পষ্টীকৰণ বিচৰাটো যদি তেওঁলোকে ভাবিছে দলৰ বিৰুদ্ধ আচৰণ কৰা হৈছে, মোৰ ক'বলগীয়া একো নাই। এনেকুৱা বিৰুদ্ধ আচৰণ হাজাৰবাৰ কৰিবলৈ মই প্ৰস্তুত আছোঁ। আৰু দলৰ তেওঁলোকৰ দৃষ্টিত যদি এই ইস্যুবোৰ ৰেইজ কৰা দলৰ বিৰুদ্ধে আচৰণ হয়, আনকি দলৰ বিৰুদ্ধে আচৰণ কৰিলেও তেওঁলোকেতো বিধায়ক পদ খাৰিজ কৰিব নোৱাৰে। টিকেটটো ইমান ডাঙৰ বুলি ভাবিব নালাগে। এতিয়া পৌৰসভা নিৰ্বাচনত গুৱাহাটীত 60টা টিকেট দিছিলে, এজনতো জিকিব নোৱাৰিলে। টিকেটটো প্ৰধান নহয়, ৰাইজক এনেকৈ অৱজ্ঞা কৰিব নাপায়। বাকপুৰৰ ৰাইজে মোক ভোট দিছে, তেওঁলোকে বিধায়ক পদ খাৰিজ কৰিব। এতিয়া তেওঁলোকে তেওঁলোকৰ পৰা তেওঁলোকে মোৰ বিধায়ক পদ খাৰিজ কৰিবৰ কাৰণে লিখিছে। এতিয়া মই ৰাইজৰ ওচৰত যাম। ৰাইজে ইমান দিনটো তেওঁলোকৰ লগতহে মোৰ যুদ্ধখন লাগি আছিলে যে স্থিতিখিনি স্পষ্ট কৰক। তেওঁলোকে স্থিতিবোৰ স্পষ্ট কৰা হ'লে মই কংগ্ৰেছ দলত থাকিয়ে আৰু দ্বিগুণ উৎসাহে কাম কৰিম বুলি কৈছিলোঁ। এতিয়া যিহেতু দলৰ ফালৰ পৰা মোৰ বিধায়ক পদ খাৰিজ কৰিবলৈ তেওঁলোকে আৰ্জি দিছে, ইয়াৰ দ্বাৰা বুজা গ'ল যে তেওঁলোকে মই ৰেইজ কৰা ইছ্যুসমূহত তেওঁলোকৰ উত্তৰ নেতিবাচক। এতিয়া মই ৰাইজৰ ওচৰত যাওঁ যে আপোনালোকক কংগ্ৰেছ দলে অসমীয়া বুলি নাভাবে, বা ৱাকফ সম্পত্তি কংগ্ৰেছ দলে উদ্ধাৰ নকৰিব, নদীৰ গৰাখহনীয়া নিয়ন্ত্ৰণ নকৰিব, নদীৰ গৰাখহনীয়া গৃহহীন মানুহখিনিক সংস্থাপন নিদিব, কংগ্ৰেছ দলে চৰৰ ভূমিৰ পট্টা নিদিব, কংগ্ৰেছ দলে নেলি চাউল খোৱাৰ মানুহক পাৱাৰত আহিলে ন্যায় বিচাৰ নিদিব। গতিকে এতিয়া ৰাইজে মোক সিদ্ধান্ত দিব মই ৰাজনৈতিকভাৱে কোনটো কোন ধৰণে বাদ বুলিব লাগে। মই সমষ্টিবাসীৰ ওচৰত যাম আৰু আলেঙে আলেঙে মই সংখ্যালঘু ৰাইজৰ পৰাও মই মতামত ল'ম। নহয় চাওক, UDF-এ এটা ইফতাৰ আয়োজন কৰিছিলে, তাত মোক সসন্মানে আমন্ত্ৰণ জনাইছিলে। ইফতাৰটো কোনো ধৰ্মীয় অনুষ্ঠান নহয়, তাত মই তাত গৈছিলোঁ। কিন্তু মোৰ দুখ লাগিছে, তাৰ আগদিনাখন খালেক ডাঙৰীয়া মোৰ দলৰে সাংসদ, তেওঁ হাতীগাঁৱত এটা ইফতাৰ পাৰ্টি আয়োজন কৰিলে, মই সেই দলৰ বিধায়ক থকা সত্ত্বেও তেওঁ নামাতিলে। তেওঁ মাতিলে তাতো গ'লোহেঁতেন। সেইটো কি হ'ব ক'ব নোৱাৰোঁ, কিন্তু কথাটো হ'ল কংগ্ৰেছ দলে অতি সোনকালে বাস্তৱতা উপলব্ধি কৰক, বাস্তৱ পৰিস্থিতি সাপেক্ষে তেওঁলোকে ব্যৱস্থা লওক। তেওঁলোকে কিছুমান মুছাহেব কংগ্ৰেছীৰ কথামতে যদি চলি থাকে, তেতিয়াহ'লে কংগ্ৰেছৰ ভৱিষ্যত অতি বেয়া।